নমস্কাৰ, স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ত। পুনৰবাৰ আছাম গভৰ্ণমেণ্টৰ ফালৰ পৰা কি বৰ্তমান চলি আছে তিনিটা মষ্ট ইম্পৰ্টেণ্ট খবৰ দিব ওলাইছোঁ। প্ৰথম খবৰটো হৈছে এটা ৰিজাল্টৰ ওপৰত, দ্বিতীয় খবৰটো হৈছে আপোনালোকৰ নলবাৰীৰ ফালৰ পৰা ওলোৱা এটা ৰিক্ৰুইটমেণ্ট, আৰু তৃতীয় খবৰটো হৈছে যিখিনি নেকি ল'ৰা ছোৱালীয়ে এবাৰ মেট্ৰিক পাছ কৰিছে তেওঁলোকক ছোৱালীবিলাক স্পেচিয়েলি ছোৱালীবিলাকক যিখিনি নেকি স্কুটি দিম বুলি কৈছে, তো তাত কেনেদৰে এপ্লাই কৰিব পৰা কেনেকুৱা ধৰণৰ প্ৰচেছ হ'ব তাৰ বিষয়ে সৰুকৈ অলপ আপোনালোকক দেখুৱাই দিম। তো প্ৰথম আহিছোঁ ৰিজাল্টৰ খবৰটোৰ ওপৰত। তো যিখিনি ল'ৰা ছোৱালীয়ে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন অৰ্থাৎ DMEৰ যিখিনি নেকি ষ্টাফ নাৰ্ছৰ বাবে এক্সামিনেশ্যন হৈছিল 201 পষ্টৰ বাবে, তেওঁলোকৰ যিটো নেকি স্কিল টেষ্ট অনুষ্ঠিত কৰা হৈছিল তাৰ ৰিজাল্ট আজি ঘোষণা কৰা হৈছে। ইনস্ক্ৰিপশ্যন বক্সত যিখন নেকি নটিফিকেশ্যন অৰ্থাৎ তেওঁলোকৰ যিটো নেকি ৰিজাল্টসমূহ দিয়া আছে, তো এইটো হৈছে PDF, যিটো PDF যোৱাকালি ৰিলিজ কৰা হৈছিল, অৰ্থাৎ যোৱাকালি ৰিজাল্টটো মুকলি কৰা হৈছিল। তেওঁলোকৰ ষ্টাফ নাৰ্ছৰ যিটো এক্সামৰ বাবে স্কিল টেষ্ট এটা কৰা হৈছিল আপুনি গম পায়। তো ইয়াত যাৰ যাৰ নেকি ৰোল নম্বৰ আছে তেওঁলোকে পাছ কৰিছে, আৰু লগতে যিখিনি নেকি ল'ৰা ছোৱালী ইয়াত কেণ্ডিডেট ছিলেক্ট হৈছে যিখিনি কেণ্ডিডেট তেওঁলোকক নিজৰ এপইণ্টমেণ্ট কালেক্ট কৰিব দিছে আজিৰ ভিতৰত 10 বজাৰ ভিতৰত। ইতিমধ্যে 10 বাজি শেষ হৈ গ'ল বাৰু। তো হ'লেও খবৰটো দি দিছোঁ অডিশ্যন অফ গুৱাহাটী মেডিকেল কলেজ হস্পিটেল গুৱাহাটী, এইটো আপোনালোকে কণ্টেক্ট কৰিব পাৰে। তাতে গৈ আপোনালোকে ৰাতিপুৱা 10 বজাৰ পৰা আৰম্ভ কৰি আপোনালোকে নিজৰ নিজৰ যিখন নেকি কলিং লেটাৰ বা এপইণ্টমেণ্ট লেটাৰ সেইখন আপোনালোকে কালেক্ট কৰিব দিছে। নেক্সট আমি আহিছোঁ নতুন ৰিক্ৰুইটমেণ্ট নলবাৰীৰ পৰা অহা ৰিক্ৰুইটমেণ্টটো চাবৰ বাবে আপোনালোকে ভিজিট কৰিব লাগিব মোৰ যিটো নেকি অফিচিয়েল ছাইট ফ্ৰীগুৰা.ব্লগস্পট.কম। তাতে ভিজিট কৰিলে এনেকুৱা এটা ইণ্টাৰফেচ পাব য'ত লিখা থাকিব নলবাৰী ডিষ্ট্ৰিক্ট ৰিক্ৰুইটমেণ্ট 2020 এপ্লিকেশ্যন ফৰ দ্য পষ্ট অফ জুনিয়ৰ এছিষ্টেণ্ট। পদটোৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট, য'ত আপোনালোকে অনলাইন অৰ্থাৎ অফলাইন যোগে আবেদন কৰিব পাৰিব। নলবাৰী ৰিক্ৰুইটমেণ্ট হয়, ইয়াত আপোনালোকে এপ্লিকেশ্যন প্ৰচেছটো চাব পাৰে। অফলাইন প্ৰচেছ লাষ্ট ডেট থাকিব 8 ছেপ্টেম্বৰ 2020। যিখিনি নেকি ল'ৰা ছোৱালী ইলিজিবল হ'ব তেওঁলোকে তেওঁলোকৰ যিটো নেকি এপ্লিকেশ্যন ফৰ্ম, সেই এপ্লিকেশ্যন ফৰ্মখন আছে ডেছক্ৰিপশ্যন বক্সত, সেইখন ডাউনলোড কৰি ফিল আপ কৰি তেওঁলোকে প্ৰিণ্ট আউট কৰি অফলাইন প্ৰচেছত অৰ্থাৎ বাই পোষ্ট আপোনালোকে চেণ্ড কৰিব পাৰে, যিটো এড্ৰেছ তাতে তলত আছে অলৰেডি। তো নলবাৰী ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ আমি চাওঁ। প্ৰথম পষ্টটোৰ নেমটো হৈছে জুনিয়ৰ এছিষ্টেণ্ট, টোটেল পষ্ট থাকিব 8টা। এডুকেশ্যন কোৱালিফিকেশ্যনৰ যদি কথা পাতোঁ, তো ইয়াৰ যিটো মিনিমাম কোৱালিফিকেশ্যন বিষয় হৈছে গ্ৰেজুৱেশ্যন পাছ যিকোনো ষ্ট্ৰীমৰ ফালৰ পৰা। ইয়াৰ উপৰি আপোনালোকৰ মিনিমাম যিটো নেকি কম্পিউটাৰ এপ্লিকেশ্যনৰ নলেজ, যেনে ধৰক MS Word, লিনাক্স, Mac, Excel, PowerPoint, DTP এইখিনি কিছুমান জানিব লাগিব। আৰু ইয়াৰ উপৰি আপোনালোকৰ কম্পিউটাৰৰ 6 মহীয়া ডিপ্ল'মা থকাটো কম্পালচৰি। পে স্কেল দিয়া হ'ব 14,000ৰ পৰা ষ্টাৰ্টিং কৰি 60,500লৈকে। গ্ৰেড পে থাকিব 6,200কৈ। ইয়াৰ বয়সৰ যদি কথা পাতোঁ, মিনিমাম বয়স হ'ব লাগিব 18 বছৰ, মেক্সিমাম হ'ব লাগিব 38 বছৰ। ইয়াত ৰিলেক্সেশ্যন থাকিব 5 বছৰ SC/ST কেণ্ডিডেটৰ বাবে, লগতে 3 বছৰ দিয়া হ'ব OBC আৰু MOBC কেণ্ডিডেটৰ বাবে। ইয়াৰ উপৰি PWD কেণ্ডিডেটৰ বাবেও দিয়া থাকিব। কেনেকুৱা এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব তাৰ বিষয়ে যদি কওঁ, চিম্পলি ডেছক্ৰিপশ্যন আছে অৰ্থাৎ এই লিংকতে তলত পাই যাব আপোনালোকে, য'ত আছে এপ্লিকেশ্যন ফৰ্ম ডাউনলোড বুলি। তাতে ক্লিক কৰিলে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিব পাৰিব। আৰু তাতে কিছুমান ডকুমেণ্টছ দিব লাগিব, যেনেধৰণৰ আপোনালোকৰ ছেল্ফ এটাষ্টেড জেৰক্স কপি দিব লাগিব, প্ৰুফ অফ পাৰ্মানেণ্ট ৰেচিডেঞ্চি অফ আছামৰ বাবে, যেনেধৰণৰ ভোটাৰ ID অ'ৰ PRC যি আছে দিব, কোৱালিফাইং এক্সামৰ পাছ চাৰ্টিফিকেট আৰু আপোনালোকৰ মাৰ্কশ্বিট দিব লাগিব। এজ প্ৰুফৰ বাবে আপোনালোকে মেট্ৰিকৰ এডমিট কাৰ্ডখন দিব পাৰে, কাষ্ট চাৰ্টিফিকেট যদিহে আছে দিব লাগিব, আৰু লগতে 2 কপি পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ লাগিব। ইয়াৰ উপৰি আপোনালোকৰ যিখন নেকি ফৰ্ম থাকে তাতে ছিগনেচাৰ মাৰিবলৈ নাপাহৰিব। এপ্লিকেশ্যন ছাবমিছনৰ যদি এড্ৰেছৰ কথা পাতোঁ, ইয়াত এড্ৰেছটো ডাইৰেক্টলি মেনশ্যন কৰা আছে, দ্য ডিপুটি কমিশনাৰ নলবাৰী, অফিচ অফ দ্য ডিপুটি কমিশনাৰ নলবাৰী, পিন নম্বৰ দিয়া আছে 781335। তো এই এড্ৰেছটোত আপোনালোকে বাই পোষ্ট অৰ্থাৎ স্পীড পোষ্টত আপোনালোকে প্ৰেৰণ কৰিলে অহা 8 ছেপ্টেম্বৰ 2020ৰ আগত সন্ধিয়া 5টা বজাৰ আগত আপোনালোকে পাই যাব। তো দেৰি নকৰিব, যিটো নেকি এডভাৰ্টাইজমেণ্ট ৰিলিজ কৰা হৈছে 20 আগষ্ট তাৰিখে, আৰু ইয়াৰ লাষ্ট ডেট দিয়া হ'ব 8 ছেপ্টেম্বৰ 2020 সন্ধিয়া 5টা বজালৈকে। তো ৰিকুৱাৰ্ড যিটো নেকি ইম্পৰ্টেণ্ট ৱেবছাইট অৰ্থাৎ ৰিক্ৰুইটমেণ্ট ৱেব লিংকৰ যদি কথা পাতোঁ, আপোনালোকে নটিফিকেশ্যন ইয়াত ক্লিক হোৱাত গৈ ডাউনলোড কৰিব পাৰে। ইয়াৰ উপৰি এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিবলৈ নাপাহৰিব। উইডাউট এপ্লিকেশ্যন ফৰ্ম আপোনালোকে ৰিজেক্ট হ'ব, কোনো ধৰণৰ এপ্লাই প্ৰচেছ নাথাকে। অফিচিয়েল ছাইটত ভিজিট কৰি আপোনালোকে ৰিক্ৰুইটমেণ্টটো ফুললি চাব পাৰে। এইখিনি আছিল চিম্পল কথা। নেক্সট আমি 3 নম্বৰ খবৰটো লৈ আহিছোঁ। তো 3 নম্বৰ খবৰটো আছিল যে যিখিনি ছোৱালীয়ে হাই ছেকেণ্ডেৰীত অৰ্থাৎ যিখিনি ছোৱালীয়ে নেকি মেট্ৰিকত 60%তকৈ অধিক নম্বৰ পাইছে, তেওঁলোকক স্কুটি দিয়া হ'ব বুলি অসম চৰকাৰৰ ফালৰ পৰা ইতিমধ্যে ঘোষণা হৈ গৈছে। তো যিখিনি নেকি সেৱা অৰ্থাৎ মেট্ৰিক যিখিনি ল'ৰা ছোৱালীয়ে পাছ কৰিছে, যিখিনি নেকি মিনিমাম 60% চিকিউৰ কৰিছে মেট্ৰিকত, তেওঁলোকক দিয়া হ'ব স্কুটি। তো স্কুটি 2টা টাইপ থাকে, আপোনালোকে গম পায়। এইবাৰ স্কুটি 2টা টাইপৰ দিয়া হ'ব, এটা থাকিব পেট্ৰল, দ্বিতীয়টো থাকিব আপোনালোকৰ ইলেক্ট্ৰিকেল। তো আপোনালোকে তাতে লিংক আছে, যিটো নেকি ৱেবছাইট দিয়া আছে ডেছক্ৰিপশ্যনত পাই যাব। সেই ৱেবছাইটত ভিজিট কৰিলে তাতে যিজন নেকি ৰোল নাম্বাৰ, সেই ৰোল নাম্বাৰটো আৰু লগতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন
নাম্বাৰ হয় আপোনালোকে লগ ইন কৰিব লাগিব লগ ইন কৰাৰ লগতে তাতে কিছুমান ডিটেইলছ দিব লাগিব যেনে ধৰক কেণ্ডিডেটৰ নাম ফাদাৰ্ছ নেম ডিষ্ট্ৰিক্ট ইনষ্টিটিউট নেম আৰু টোটেল মাৰ্কছ আপোনালোকে কিমান পাইছিল সকলোবিলাক থাকিব অলৰেডি তো তাতে আপোনালোকে গ'লে লগ ইন কৰাৰ লগতে দুটা অপশ্যন পাব এটা হ'লে স্কুটি দুটা টাইপ থাকিব এটা ইলেক্ট্ৰিকেলি অপাৰেট আৰু পেট্ৰল অপাৰেট অৰ্থাৎ পেট্ৰল আৰু যোনকি লাইনত চলা এখন স্কুটি তাৰ ভিতৰত যিকোনো এখন আপোনালোকে ছিলেক্ট কৰিব লাগিব ছিলেক্ট কৰাৰ লগত লাগে এখন প্ৰিণ্ট আউট হ'ব সেই প্ৰিণ্ট আউটখন আপোনালোকে ফাৰ্ডাৰ ৰেফাৰেঞ্চৰ বাবে থৈ দিব লাগিব আৰু যেতিয়া আপোনালোকৰ নতুনকৈ যেতিয়া পাব্লিছ কৰা হ'ব যেতিয়া নেকি পাব্লিছ কৰা হ'ব আপোনালোকৰ মেৰিট লিষ্ট সেই লিষ্টত নাম আহিলে ডেফিনেটলি আপোনালোকে পাই যাব আৰু লগতে কৈ দিছোঁ যদিহে কোনো কেণ্ডিডেটে তেওঁলোকৰ সেই অপশ্যনত গৈ ছিলেক্ট নকৰে অৰ্থাৎ পেট্ৰল স্কুটি লাগে নে ইলেক্ট্ৰিকেল স্কুটি লাগে তেতিয়াহ'লে অহা 25 আগষ্ট তাৰিখে লিংকটো আকৌ এক্টিভেট হ'ব অহা 25 আগষ্ট আকৌ লিংকটো খোলা হ'ব আৰু লগে লগে তাতে যিবিলাক ল'ৰা ছোৱালীয়ে ছিলেক্ট নকৰে কোনো ধৰণৰ স্কুটিৰ স্কিম তেতিয়াহ'লে তেওঁলোকৰ স্কুটিবিলাকৰ স্কিমটো ডাইৰেক্টলি পেট্ৰলত গুচি যাব অৰ্থাৎ কোনো ল'ৰা ছোৱালী কোনো ধৰণৰ ছোৱালীয়ে যদি ছিলেক্ট নকৰে যে মোক এইটো স্কুটি লাগে তেতিয়াহ'লে তেওঁলোকক ডাইৰেক্টলি অকল পেট্ৰলৰ চলা স্কুটিয়ে প্ৰদান কৰিব তো ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব যদি কিবা ভুল হৈছে তেতিয়াহ'লে ক্ষমা কৰিবলৈ নাপাহৰিব।